পোন্ধৰ ভাগৰ সূৰ্যাস্তৰ সূৰ্যোদয় ক'ত দেখা পায়? ছয় লাখ টকাৰ এখন ছেলফি, চকুৰে দেখা নোপোৱা পদাৰ্থবিধৰ নাম কি? গতিকে এনেকুৱা বহুতো ইণ্টাৰেষ্টিং ফেক্টছ আজিৰ এই ভিডিঅ'টো লৈ আহিছোঁ। আঁতৰি নাযাব, ভিডিঅ'টো সম্পূৰ্ণ চাওক। তাৰ আগতে কৈছোঁ, যদি ভিডিঅ'টো ভাল পায় লাইক কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ন'টিফিকেশ্যন বেলটো অল কৰক, যাতে আমাৰ পৰৱৰ্তী ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পায়। গতিকে আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বলক, ইয়াৰ 1962ত আমেৰিকা যুক্তৰাষ্ট্ৰৰ মহাকাশত এটা হাইড্ৰজেন বমৰ পৰীক্ষা কৰিছিল আৰু এই হাইড্ৰজেন বমটো হিৰোশিমাত দিয়া বমৰ তুলনাত প্ৰায় 100 গুণ বেছি শক্তিশালী আছিল। মই অলপ আগতে কৈছিলোঁ যে 15 বাৰ সূৰ্যাস্ত আৰু সূৰ্যোদয় ক'ত দেখা পায়। ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত থকা মহাযাত্ৰীসকলে প্ৰতিদিনত 15 বাৰ সূৰ্যাস্ত আৰু 15 বাৰ সূৰ্যোদয় দেখা পায়। আমি সকলোৱে জানো যে পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ পৰ্বত হৈছে হিমালয়, অৰ্থাৎ ওখ পৰ্বত। কিন্তু সৌৰজগতৰ সকলোতকৈ ওখ আৰু ডাঙৰ পৰ্বত হৈছে অলিম্পাছ মঞ্চ আৰু ইয়াৰ উচ্চতা প্ৰায় 25 কিলোমিটাৰ। ক'ল্ড ড্ৰিংক অৰ্থাৎ শীতল পানী আমি সকলোৱে জানো আৰু খায়ো ভাল পাওঁ। কোকো কোলাই হৈছে সেইটো শীতল পানীয় যোনটো মহাকাশ যাত্ৰীয়ে খাবৰ কাৰণে প্ৰথমবাৰৰ বাবে মহাকাশলৈ লৈ যোৱা হৈছে। নিউক্লিয়াৰ মানে কি আমি সকলোৱে জানো, কিন্তু ধুমকেতুৰ মাজৰ অংশক যে নিউক্লিয়াৰ বুলি কয় সেইটো আপোনালোকে জানেনে? বন্ধুসকল, মহাকাশত যে সুহুৰি মাৰিব নোৱাৰি অৰ্থাৎ হুইচেল বজাব নোৱাৰি সেইটো গম পায়নে? মই অলপ আগতে কৈছিলোঁ যে এখন ছেলফিৰ দাম প্ৰায় 6 লাখ টকা, কিন্তু ইয়াৰ আচল কথাটো হ'ল যে বজ এলড্ৰিন নামৰ যোনজন মহাবিজ্ঞানী আছিলে তেওঁ এখন ছেলফি লৈছিলে মহাকাশত আৰু এই মহাকাশত লোৱা ছেলফিখনৰ দাম প্ৰায় 6 লাখ টকা, অৰ্থাৎ এইখন বিক্ৰী হৈছে প্ৰায় 6 লাখ টকা। আপুনি জানেনে যে প্ৰতি মিনিটত যদি আপুনি 100টা তৰা গণতি কৰিব পাৰে তেনেহ'লে আপুনি গোটেই সমস্ত সৌৰজগতখনৰ তৰা গণতি কৰিবলৈ হ'লে আপোনাক 2000 বছৰ লাগিব। দেখা নোপোৱা পদাৰ্থবিধ কি হয়তো আমি বহুতেই জানো আৰু বহুতেই নাজানো। মই কৈ দিছোঁ ৰ'ব, ডাৰ্ক মেটাৰ হৈছে এনে এবিধ পদাৰ্থ যোনবিধৰ গুৰুত্বাকৰ্ষণ আৰু অস্তিত্ব অনুভৱ কৰিব পাৰি কিন্তু ইয়াক চকুৰে দেখা পোৱা নাযায়। সেইকাৰণে ইয়াক অসমীয়াত শ্যাম পদাৰ্থ আৰু ইংৰাজীত ডাৰ্ক মেটাৰ বুলি কোৱা হয়। এই পদাৰ্থবিধ এতিয়ালৈকে সম্পূৰ্ণকৈ ডিস্কভাৰ হোৱা নাই কিন্তু ইয়াৰ থিয়ৰিটিকেল প্ৰুফ পোৱা গৈছে।